আজিলা ভিডিওটো হলে একটা অ্যাপ্লিকেশন লা মদত পৰা অভুলেশন কেতিয়া হবলে আছে আৰু বাচ্চা কনসিভ হওয়া পিছি দিবি কেতিয়া জনম দিবলে আছে এইটোলা দেখাবলে আছে কেলি বোলে কোনবা মাইকী গান্ধ অভুলেশন কেতিয়া হবলে আছে কেতিয়া হৈ আছে আৰু বাচ্চা কনসিভ হওয়া পিছি দিবি কিমান মহিনা নহলে কিমান দিন পিছি দে বাচ্চা জনম দিবলে আছে এইটো নাজানি না থাকিব পাৰে। তো মই এতিয়া মাইট্ৰাইগৰ এপ্লিকেশ্যন নামত পৰা এইটোলা প্ৰচেছ দেখাবলৈ আছে আৰু আপুনি মহিলা চেনেলটি নতুন আছে বুলি ছাবস্ক্ৰাইব কৰি কিনা নটিফিকেশ্যন অল দিয়ে ৰাখি দিবি। এনেয়া কৰিলে মই নতুন ভিডিঅ' হলা টাইম দিয়ে আপুনি কি আগে পুঞ্জি যাব। মই ইয়াতে এপ্লিকেশ্যন ডাউনলোড কৰি না আছে এইটোতো প্লে ষ্টোৰে পাই যাব, নহ'লে মই ভিডিঅ'লা ডিছক্ৰিপশ্যন দি লিংক দি দিব, তাতে বাবে ডাউনলোড কৰিবলৈ পাৰিব। তো ইয়াতে একবাৰ ক্লিক কৰি কিনে এইটোলা এপ্লিকেশ্যন দি চাই যাব। এইটো পিছতে ইয়াতে প্লিজ ইণ্টাৰ ইয়'ৰ লাষ্ট পিৰিয়ড কোনা ঠিকে আছে এইটো জেগাতে একবাৰ ক্লিক কৰি দিব। আৰু ইয়াতে পৰা আপুনি কি লাষ্ট পিৰিয়ড কোনটো মাহিনা দি কিমান দিন যাইছে এইটো টিক মাৰ্ক লগাই দিব। মই ইয়াতে আপুনি আংগি টিকাবলৈ নিমিত্তে আগষ্ট লা মাহিনাতে টেট 1, 2, 3 টেষ্ট লা পিৰিয়ড টিক মাৰ্ক লগাই দিব। এইটো পিছতে নিচিবালে ইয়াতে পৰা ছেভ কৰি দিব। তো ইয়াতে অভুলেশ্যন হ'বলৈ 7 ডেজেই বাকী আছে ৱেনা টিকাই আছে। আৰু এইটো অভুলেশ্যন কোনটো দিন হ'বলৈ আছে এইটো ডিটেইলছ পৰা জানিব নিমিত্তে কেলেণ্ডাৰতে ক্লিক কৰি দিব। তো ইয়াতে 10 to 16 লাৰ মাজতে অভুলেশ্যন হ'বলৈ টিকাই আছে। আৰু কেতিয়া 10 তাৰিখ ইয়াতে ক্লিক কৰি না চাইলে মিডিয়াম চান্স অফ কেৰিং প্ৰেগনেণ্ট কইনা টিকাই আছে। আৰু 11, 12 ইয়াতে বি মিডিয়াম হি টিকাই আছে। আৰু 13, 14, 15 ইয়াতে দৌলে হাই চান্স অফ কেৰিং প্ৰেগনেণ্ট কইনা টিকাই আছে। 16 দি দৌলে আৰু বি মিডিয়াম দিহে আহি কিনা টিকাই আছে। আৰু জানি কিনা থাকিবলৈ লাগ কথা একটা দৌলে মই ইয়াতে টিকাই দিয়া লা হিচাপ ইয়াতে দৌ অভুলেশ্যন দৌলে 13, 14, 15 এইটো 3 দিন লা মাজতেহে হ'বলৈ আছে। হ'লেবি ইয়াতে 10 to 16 অভুলেশ্যন লা 3 টেষ্ট আগে আৰু 1 দিন পিছে কৰি না 7 দিন মাৰ্ক কৰি না টিকাই আছে। কেলি বোলে মতালা স্পাৰ্ম দৌলে ইউটাৰাছ লা আণ্ডাৰতে 3 to 5 টেষ্ট তাক জিন্দা থাকিবলৈ পাৰি আছে। আৰু কেতিয়া মাইকীলা অভাৰীৰ পৰা আণ্ডা ৰিলিজ কৰি কিনে ফিলিপিয়ান দ্বীপ দি 2-3 লাৰ মাজতে মতালা স্পাৰ্ম লগ পাইছে বুলি তাতে পৰা ইমপ্লেণ্টেশ্যন চুৰু হৈ যাব। হলিবি আণ্ডা ৰিলিজ কৰি কিনে 2-3 লাৰ মাজতে স্পাৰ্ম লগ বনাই বুলি যদি আণ্ডা দৌলে খতম হৈ যাব। আৰু ইয়াতে টিকাই দিয়ালা হিচাপে আপোনাৰ পাৰ্টনাৰ লগতে 10 তাৰিখতে ৰিলেশ্যন বনাই কিনা আছে আৰু আপুনি কি 13-14 লাৰ মাজতে অভুলেশ্যন হৈছে বুলি বাচ্চা কনচিভ হ'বলৈ চান্স আছে কইনা টিকাই দিয়ালা আছে। আৰু কেতিয়া আপুনি হস্পিটেল দি যাইলে আপোনাৰ পেৰেড চাইকেল দিন হিচাপে ডক্টৰৰ পৰা 5 টেষ্ট লা অভুলেশ্যন পেৰেড ধৰিলে দিবলৈ আছে। এইটো নিচিনা ইয়াতে টিকা লা হিচাপ দিবি 12 to 16 এইটো ধৰিলে অভুলেশ্যন পেৰেড নহ'লে ফাৰ্টাইল উইণ্ড' এনেকুৱা বি ক'ব পাৰে। আৰু ইয়াতে পৰা পেক কৰি কিনে নিচিবালি মোৰ টিকি আছে ইয়াতে ক্লিক কৰি দিব। আৰু ইয়াতে ক্লিক কৰি কিনে আপোনাৰ পিৰিয়ড কিমান দিন লা আছে এইটো চেঞ্জ কৰিবলৈ পাৰিব। ইয়াতে ক্লিক কৰি কিনে পিৰিয়ড কিমান ডেজ আহে এইটো চিলেক্ট কৰি দিব। আৰু চাইকেল লেন্থ ইয়াতে ক্লিক কৰি কিনে কিমান ডেজ পিছতে আহি থাকে এইটো বি চেঞ্জ কৰিবলৈ পাৰিব। 20 ডেজ, 21, 28, 30, 35 আপুনি কি কিমান দিন পিছতে পিৰিয়ড আহি থাকে এইটো লা হিচাপ পৰা চিলেক্ট কৰিবলৈ পাৰিব। আৰু প্ৰেগনেন্সি ইয়াতে একবাৰ ক্লিক কৰি দিব আৰু কণ্টিনিউ দি ক্লিক কৰি দিব। ইয়াতে নেক্সট দি ক্লিক কৰি দিব। আৰু ইয়াতে মৰ্ণিং ছিগনেছ আপুনি বুজৰ দি উঠা টাইম দি বীমাৰ নিচিনা মাথা বিকা নিচিনা উঠিলে য়েছ দি ৰাখি দিবি আৰু এনেকুৱা একো নাই গ'লে ন' দি ৰাখি দিবি। মই আপুনি কাংগীত দেখাব নিমিত্তে য়েছ দি ৰাখি দিব। আৰু ইয়াতে বি আপুনি কি আলচি নিচিনা টোক পাই থাকিলে য়েছ দি ৰাখি দিবি, নহ'লে এনেকুৱা একো নাই গ'লে ন' দিহে ৰাখি দিবি। ইয়াতে বি মই য়েছ দি ৰাখি দিব। আৰু ইয়াতে আপুনি কমা টাইম দিবি আৰাম নাপাইছে যদি য়েছ দি ৰাখি দিবি আৰু এনেকুৱা একো নাই গ'লে ন' দিহে ৰাখি দিবি।
Yadivi moi yes dihi rakitibo. Aro yade tan di click kuridibo. Aro my baby was born yade click kuridibo. Aro continue de click kuridibo. Aro yade tan kuridibo. To yade pregnancy 1 week 0 test tika ase. Aro pacha pabuli la tin duele 273 test paki ase huina tika ase. Aro 280 test peti pacha puki wo lagi inigabi noe. Itu nupunja tu hapta aki dibe tibo pare. Noele itu tin par hoigina ek hapta pichi dibe tibo pare. To yati tikai tia nishina doctor la osore chai libe itu hi kubole ase. Arubi parent cycle alak la sabo munchaile calendar de click kuri dibo. Aro edit period yate click kuri dibo. Aro itu turn off kuri dibo. Arubi edit period tik bar click kuri dibo. Yati mui aki di tick mark lagai dia itu hatai gina. Julai mahina tet 1 2 3 de tick mark lagai dibo. Aro nichi wale save de click kuri dibo. Yati bi ovulation kiti ause itu sob jani bole parebo. Aro yati bra pack kuri na chaile. Yati period ahe bole la 3 bar hoi gina 10 3 hoi cha tikai ase. Aro more yati chaile. Mui akiti kwa nishina period cycle length itu kan sob change kuri bole parebo. Aro pregnancy yati click kuri gina. Continue di click kuri dibo aro next di click kuri dibo. Aro yate apni ki bimar nishina duk pa nishina aram na pa nishina iniga la symptoms hoi ase huile yes di rakhi dibo. Noile iniga la symptoms iku pa nai huile no di rakhi dibo. Holibi mui yate yes di rakhi ase. Yadi itu kan la proses sob complete kuri dia pichi de pack kuri na sai le itia la pregnancy do le 5 weeks 3 test tikai ase aro pacha chunum di bole 242 test paki ase wina tikai ase to ajila video de my tracker application bra pacha buki bole la tin aro pacha chunum bole la tin be chani bole pare ase aro video pala kise gule like kuri tibi aro manwangi bi share kuri tibi koina itubi chanaiti ase.